হুলস্থুলীয়া পৰিৱেশৰ বাবে অষ্টম দিনা উত্তাল সংসদৰ উভয় সদন বিৰোধীৰ প্ৰতিবাদত দুই বজালৈ স্থগিত লোকসভাৰ কাম কাজ বিৰোধীয়ে আলোচনাৰ পৰা আঁতৰি ফুৰাৰ অভিযোগ মন্ত্ৰী পীয়ুষ গোৱেলৰ মণিপুৰ কাণ্ডক লৈ তুংগত ৰাজনীতি বিতৰ্কৰ পিছতে নামঘৰত শপতনীক সেৱা ললে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আঠখেলীয়া নামঘৰতো সেৱা ল'ব ভূপেন বৰাই গ্ৰেপ্তাৰ কৰিলেও জামিন নলয় বুলি মন্তব্য ভূপেন বৰাৰ এদিনৰ বাবে শিৱসাগৰ জিলা আয়ুক্ত হ'ল এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰ ডিমৰ মেধাৱী ছাত্ৰ ভাগ্যদেৱ ৰাজকৰ এদিনৰ বাবে দায়িত্ব ললে শিৱসাগৰ জিলাৰ অসম চৰকাৰৰ আৰোহণ আঁচনিৰ অধীনত এদিনৰ বাবে জিলা আয়ুক্তৰ দায়িত্ব গ্ৰহণ মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যৰ ভিন্ন প্ৰান্তত কংগ্ৰেছৰ প্ৰতিবাদ গুৱাহাটীৰ হেঙেৰাবাৰীৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ শীঘ্ৰে মূল্যবৃদ্ধি ৰোধ কৰাৰ দাবী গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰি প্ৰতিবাদ কংগ্ৰেছৰ চলন্ত ৰেলত আৰ পি এফ জোৱানৰ নিৰ্বিচাৰ গুলীচালনা জয়পুৰ মুম্বাই এক্সপ্ৰেছত গুলীচালনাত নিহত চাৰিগৰাকী লোক চেতন সিং নামৰ আৰ পি এফ জোৱানজনে কৰিছিল নিৰ্বিচাৰ গুলীচালনা অস্ত্ৰসহ আটক কৰা হ'ল চেতন সিঙক